Hi friends, good morning. Aji moi marathi por breakfast banabole loisu. Breakfast aji portha banao. Portha banai thaku apnaloke khai thakibo. Ata laddu muthi lolo. Yat okoman khaboloi bhal lage hetu karone moi okoman ajoin di lolo. Aru etia moi portha banai thaku. Portha kon enekoi belim. ইয়াত এতিয়া মই অলপ ঘি দি দিম মই বেছিকৈ নিদিওঁ গলাই ল'লে ভাল আছিলে মই গলাই নল'লোঁ এখন মোৰ পৰঠা হৈ গ'ল তেনেকৈ বাকীকেইটা বেলি লওঁ এতিয়া মই এই দুটামান ইয়াত চাটুৱা দি বনাইছোঁ অলপ চাটুৱা গুড়ি দি দিলোঁ ইয়াত বৰ বেছিকৈ নিদিওঁ এইদৰে খাই চাবচোন খুব ভাল লাগে খাবলৈ এখন চাটুৱা পৰঠা ৰাতিপুৱা এইদৰে ব্ৰেকফাষ্ট খালে ভাল লাগে মই এইদৰে ৰাতিপুৱা ব্ৰেকফাষ্ট খাওঁ এইখন মোৰ পৰঠা হৈ গ'ল ইয়াত আজোৱাইন দি দিছোঁ এখনৰ ওপৰত ছাটুৱা দি দিলোঁ আৰু এটা এইটো ষ্টাইলতো বনাই খাব পাৰি ছাইডকেইটা খোল নাখাবৰ কাৰণে ভালদৰে বেলি দিব লাগিব ছাটুৱাখনে জিৰা গুড়া ধনিয়া গুড়া অলপ চাট মচলা জলকীয়া গুড়ি নিমখ সোৱাদ অনুযায়ী দিলে খাবলৈ বেছি ভাল হয় আপোনালোকেও তেনেদৰে এদিন বনাই খাই চাব এইদৰে মই এখন এখনকৈ পৰঠা মই বনাই দিম নিজৰ চাৰিওফালে নিজে কৰি অলপ ৰিফাইন দি দিছোঁ মই ঘিত নবনাওঁ এনেও শকত বেছি ঘি খালে বেছি শকত হৈ যায় ভিতৰত অলপ অলপ ঘি লগাই দিছিলোঁ যে ধুনীয়াকৈ খুলি আহিছে মোৰ পৰঠা সম্পূৰ্ণ হৈ গ'ল এতিয়া মই ছাটুৱা দিয়া এখন বনাইছোঁ চাৰিওফালে ধুনীয়াকৈ অলপ অলপ তেল দি দিছোঁ
ধুনিয়া কৰি তেল দি ভাল ভাল ফুলি উঠিব। পঠাৰ লগত খাবলৈ এইটো ছাইডত মই বুটৰ দালি বনাই আছোঁ। মোৰ ব্ৰেকফাষ্ট সম্পূৰ্ণ হৈ গ'ল বনোৱা। এইখিনি বুট দালি, বগৰী মিঠা আচাৰ, এইখন আছে পৰঠাখন পৰঠা, এইটো ধুনীয়াকৈ সিজি গৈছে, লগতে এক গ্লাছ চাটোৱা। মোৰ পৰঠাখন ধুনীয়াকৈ কোমল কোমল, এইটো অলপ বগৰী মিঠা আচাৰ লগাই লৈছোঁ। এতিয়া মই খাবলৈ লৈছোঁ। বহুত টেষ্টি হৈছে। আপোনালোকেতো সকলোৱে খায়, তথাপিও মই বনাইছোঁ আৰু মই কেনেদৰে বনাওঁ আপোনালোকৰ মাজত তাকে অলপ শ্বেয়াৰ কৰিলোঁ।